আটাইতকৈ ফাষ্ট চলি আছো, কাৰণ কিয়কি আমি 4.5 ঘণ্টা 380 কিলোমিটাৰ বহুতখিনি ডিষ্টেঞ্চ আমি কভাৰ কৰিলোঁ। গুড মৰ্ণিং গাইজ, আশা কৰোঁ আপুনি সকলো ভালে আছে, আমিও ভালে আছোঁ। এতিয়া সময় হৈছে 3টা আৰু আমাৰ এতিয়া নেক্সট ৰোড ট্ৰিপ ষ্টাৰ্ট হ'ব। আমি নৱেম্বৰ মাহত গৈছিলোঁ ৱেষ্ট বেংগলৰ ডুৱাৰ্ছ। আপোনালোকে হয়তো ভিডিঅ' চাইছে, আৰু যদি চোৱা নাই আই বটনৰ লিংকটো দি দিছোঁ, চাই ল'ব। তাতে আমি বহুত বেছি এনজয় কৰিলোঁ, আমাৰ বহুত বেছি ভাল ৰোড ট্ৰিপ আছিলে সেইটো। সেইটো কাৰণে ভাবিলোঁ ৱেষ্ট বেংগলখন আৰু বেছি ভালকৈ এক্সপ্ল'ৰ কৰোঁ, আৰু আমি কলকাতা বাছি লৈছোঁ। তাৰে ওচৰৰে মন্দাৰমণি আৰু দীঘা আমি তালৈকো যাম। আপোনালোকে তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো, দেৰি নকৰোঁ, আমি গৈ থাকোঁ আৰু ৰাস্তাত য'ত ভাল ভাল স্পট আছে আপোনালোকক দেখাই যাম, আৰু আমি ইনফৰ্মেশ্যনখিনি দি যাম। তেনেহ'লে চাই থাকক। চলি আছোঁ, কাৰণ কিয়কি আমি 4.5 ঘণ্টা 380 কিলোমিটাৰ বহুতখিনি ডিষ্টেঞ্চ আমি কভাৰ কৰিলোঁ। আমাৰ যিটো কলকাতা দীঘা আৰু মন্দাৰমণি ৰোড ট্ৰিপৰ আজি ডে ওৱান হয়, আৰু ডে ওৱানৰ আমাৰ ৰাতি আমি নাইট ষ্টে কৰিম পূৰ্ণিয়াত, যিটো বিহাৰত আছে, আৰু গুৱাহাটীৰ পৰা এৰাউণ্ড 650 কিলোমিটাৰ্ছ হয়। আৰু আমি দিনটোত ক'ব গ'লে আজি 3খন ষ্টেট আমি টাচ কৰিম। আমি অসমৰ পৰা ষ্টাৰ্ট কৰি ভায়া বেংগল হৈ বিহাৰত আমাৰ ডে টু এণ্ড হ'ব। আৰু ৰাস্তা আপোনালোকে দেখিছে ইমান ধুনীয়া, আপুনি চিনাৰীখিনি চাওক ইমান ধুনীয়া ন, আৰু ড্ৰাইভ কৰি কি ভাল লাগিছে, ৰাস্তা পূৰা মক্খন। চ' আমি জাৰ্ণি কণ্টিনিউ কৰি গৈ থাকোঁ, আৰু নেক্সট যদি কিবা ভাল স্পট দেখা পাওঁ আপোনাৰ লগত দেখাওঁ। চ' বলক আমি জাৰ্ণি কণ্টিনিউ কৰি থাকোঁ। চ' গাইজ, আমি এতিয়া ফাইনেলি শিৱক আহি পালোঁ। শিৱক ফেমাছ হ'ল ইয়াৰ যিখন কৰোনেশ্যন ব্ৰিজখন, আপোনালোকে সেই লেফ্ট হেণ্ড চাইডে দেখা পাই আছে। এই ব্ৰিজখন বহুত ধুনীয়া আৰু আৰ্ক শ্বেপত হয়। আমি লাষ্ট যেতিয়া ডুৱাৰ্ছ ট্ৰিপত আহিছিলোঁ তেতিয়াও আমি আপোনালোকক কৰোনেশ্যন ব্ৰিজখন দেখাইছিলোঁ। এইবাৰটো আমাৰ যিহেতুকে টাইম কনষ্টেণ্ট আছে, তো আমি এইখন ইয়াত ৰখিব টাইম নাপাম, তো আপোনাক অন দ্য ৱে দেখাই যাম। আৰু এই ব্ৰিজখন যে আছে, এই ব্ৰিজখনক বাঘ পুল বুলিও কয়, তাৰ কাৰণ দুটা ব্ৰিজৰ সন্মুখত দুটা বাঘৰ মূৰ্তি আছে, সেইকেইটা আপুনি দেখা পাব এতিয়া। চ' এতিয়া ষ্টাৰ্ট হ'ল, আৰু এই বাঘ পুল বুলি যে কয়, বাঘ পুল এই যে বাঘকেইটা আছে, এইটো এটা আৰু ৰাইট ছাইডে এটা বাঘ আছে, এইটোৰ কাৰণে কয়। আৰু এতিয়া আমি কৰোনেশ্যন ব্ৰিজ আৰম্ভ হ'লোঁ। চাওক কি ধুনীয়া, আৰু তলত যদি পানীখন অলপ দেখাব পৰা যায়, কেমেৰাত চাগে অহা নাই। এইখনে ব্ৰিজখন, এতিয়া ৰাইট ছাইডে গোটেই চব ছিকিমৰ যিবিলাক হিলছখিনি আছে এইফালে আছে। আৰু এই চাওক এতিয়া ব্ৰিজখন আছে, ব্ৰিজৰ পৰা যদি আমি লেফ্ট যাওঁ, লেফ্ট গুচি গ'লে আমি টুৱাৰ্ড শিলিগুৰি যাম, আৰু যদি ৰাইট যাওঁ, ৰাইট গ'লে টুৱাৰ্ডছ গেংটক। আৰু আমি যিহেতুকে এতিয়া পূৰ্ণিয়া গৈ আছোঁ, তো আমি লেফ্ট যাম এতিয়া। চ' বলক এতিয়া আমি কণ্টিনিউ কৰি গৈ থাকোঁ, আৰু লাঞ্চ আগে আমি শিলিগুৰিমান গৈ পাই ফেলে কৰিম। এতিয়া সময় হৈছে 2:15, আমি শিলিগুৰি ক্ৰছ কৰিছোঁ। ৰাস্তাত খাবলৈ একোৱেই পোৱা নাই, আমি ভাবিছোঁ নাপামেই চাগে, কিন্তু আহি আহি এখন পালোঁ। তাতে একদম পুৰা দেশী ষ্টাইলত মাটন বনাই আছে জুইত, দেখিতো বহুত টেষ্টি লাগিছে, খাবলৈও চাগে বহুত টেষ্টি হ'ব। বলো আপোনালোককো দেখাওঁগৈ এবাৰ। নাথাকো, এয়া চাওক জুইত বনাই আছে, কালাৰটো বহুত ধুনীয়া হৈছে। আমাৰ এক চেনেল হে ইউটিউব মে ভিডিঅ' আমি এতিয়া শিলিগুৰি পাৰ হৈ ঘূৰিবাৰী বুলি জেগা এটা আছে, তালৈ আহিছোঁ আৰু লাঞ্চ লৈ গৈছোঁ। আমি এতিয়া লাঞ্চত আছে ৰুটি, মটন আৰু বান্ধাকবি চব্জি যেন লাগি আছে।
तो बोलो प्रथम बेजे दी आरम्भ कर चाँ बंधाकबि सब्जी तो बहुत भल मसला अलग बेसि एक खा चाँ एकदम बिराट भल आम घर जनेक बनाओ पानी तेल दियार आगत एकदम ड्राई ड्राई बहुत बेसि अलग पीसखि हार्ड होते टेस्ट विराटे भल लाच कर दस मिनट मान पीछते बिहार एंटार करलो और अपने सम्मुख देखिए ट्रक और ट्रेक्टर इंटर रखा चांदा उठा आसा बिहार बहुत जगत पाई कि बस्तु भल इतने कमार्सियल गाड़ी खे अ पैसा उठा से प्राइट गाड़ी प्रब्लेम दिया ना और सम्मुख बिहार पुलिस चेकपोस्ट आए चेकपोस्ट देखिए अमार अलग टेंशन होती कारण क्योंकि आम गाड़ी रेडबुल और मनस्टार आसे तो पुलिस मे बी ड्रिंक्स भी हमें रखाले है जी सर सर पूर्णिया जा रहे हैं पूर्णिया हाँ हम लोग कोलकाता जा रहे हैं पूर्णिया होके कलकत्ता जाएंगे वो भागलपुर होके जो रास्ता है वहाँ से जाएंगे पुलिस जन भल आखिर आम सी आम कत गई आसो और बिहार जीतने ड्राई स्टेट है तखे सी आम डिकेट क्या ड्रिंक्स आसे निकी आम ना बी कलो पुलिस चेकपोस्टर पर ऊपर गलो एक प्रब्लेम नोहे सम्मुख अपना बिहार बेलेग बेलेग माइलस्टोन देखा पासी डिस्टेन्स किषाणगंज पूर्णिया येकुआ और बिहार रास्ता आम बहुत भल पाई बेंगलोर रास्त बिहार मैं इनफेक्ट बेसि भल पाल और बिहार खेती पूरा ग्रीन हो मेन इत खेती हूँ मकई खेती चारिफाले आ और लगे लगे अलग अलग सरयह खेती आसे जीत कि आम देरी हो गए आम नरखाल और धरक एराउंड 5:30 मान आम पूर्णिया टाउन एंटर कर गलो आम होटेल चेक इन कर पूर्णिया चाह ऊल इ रिक्शा गाड़ी आम होटेलते थो और मोर फ्रंट सौ यू पूर्णियार बास स्टेड तो और तारे ऊरते एक मार्केट पूर्णियार सबतक डांगर मार्केट भट्टा बजार आम मार्केट अलग एक्सप्लोर करलो यारे लोकल क्या फूड पाए निकी चाल स्पेसियल लिट्टी चोखा कि नपाल एक फेन्सी बजार निचिना आम विशेषको जुवलरी और कपूर सब बेसि और आम एज लोकले बिरियानी रेस्टुरेन्टर क्या कले बहुत फेमास है और आम गई पाले पाले अलमोस्ट बिरियानी शेष जेने तेने दु प्लेट रेडी कर दिले प्लेट सौ आम गुवाहाटी मुरादाबादी बिरियानी निचिना खाली गुवाहाटीतक प्राइस तो कम 90 rupees और क्वान्टिटी बहुत बेसि आम डिनार कर जल्दी जल्दी होटेल शुई गलो कारण आम बहुत भगर लगी आम जैसे गुवाहाटीपर ऊल्सम मूर अलग हेजिटेशन आहार पार हो जा ठीक हमने नमक बहुते कैसे बिहार बाहर नम्बर प्लेट देखिले स्पेसियलि प्रब्लेम दु पे कि आम तेको फील नहार सोम पीछे और आम ठाये ठाये बहुत पुलिस चेकपोस्टो पासीों बहुत हेल्पफुल आनफेक्ट आम पूर्णिया मार्केट एक्सप्लोर कर गलो तुम एक बार आनसेफ फील नहुत हेल्पफुल पाल सबक मानुबी झारखंड कलकता नरखा के डायरेक्ट मंदारमानी गई 650 किलोमीटर ऊपर गाड़ी चलो आज बै।